উপজা দিনৰ দিনাই মৃত্যু জোৱানজনৰ। চাকৰিৰ পৰা ছুটি লৈ আহিছিল ঘৰলৈ। কিশোৰ কলিতা আছিল CRPFত কৰ্মৰত জোৱান। উপজা দিনতেই সকলোকে কন্দুৱাই চিৰবিদায় মাগিলে জোৱানজনে। মৃত্যু যে এনেকৈয়ে আহিব কোনেওতো ভবা নাছিল। জন্মদিনৰ দিনাই শোকাবহ পথ দুৰ্ঘটনাত মৃত্যু হয় জোৱানজনৰ। যোগীঘোপাৰ চিনাবাৰীৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত ভয়ংকৰ পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত কিশোৰক চিকিৎসালয়ত মৃত ঘোষণা কৰে। ঘৰলৈ আহিছিল চাকৰিৰ ছুটীত, কিন্তু এয়াই আছিল শেষ ছুটী। জোৱানজনৰ মৃত্যু কেতিয়া সহজে মানি ল'ব পৰা নাই বন্ধুবৰ্গই। CRPFৰ জোৱানজনৰ মৃত্যুত অঞ্চলজুৰি এতিয়া শোকৰ ছাঁ পৰিছে। যোগীঘোপাৰ পৰা আৰ্শিদ আনোৱাৰৰ ৰিপৰ্ট।